নমস্কাৰ দুটা সংবাদৰ হৈতে ষ্টুডিঅ'ত মই প্ৰিয়াংকা আহিছো খবৰৰ মাজলৈ কাছাৰত 105 কোটি টকা হেৰইন জব্দ আৰক্ষী জালত পৰিছে এগৰাকী মহিলাসহ 3 সৰবৰাহকাৰী শিলচৰ আইজল বাইপাছ সংযোগী অতাল বস্তিত চলিছিল আৰক্ষীৰ ড্ৰাগছ বিৰোধী অভিযান এখন হুণ্ডাই বাহনৰ পৰা আৰক্ষীয়ে জব্দ কৰিছে বৃহৎ পৰিমাণৰ ড্ৰাগছ বঙাইগাঁৱৰ কাছুৱা গাঁৱত ভয়ংকৰ ঘটনা বৰজাৰ যুৱক যুৱতীক আতিশায্য কৰে দুষ্টচক্ৰই দুই যুৱক যুৱতীক বলপূৰ্বকভাৱে উলংগ কৰি প্ৰস্তুত কৰিলে ভিডিঅ' উলংগ ভিডিঅ' প্ৰস্তুত কৰি দুই যুৱক যুৱতীক ব্লেকমেইল কৰে দুৰ্বৃত্তই ধন নিদিলে ভিডিঅ' ভাইৰেল কৰাৰ ভাবুকি যুৱক যুৱতীক দুৰ্বৃত্তৰ দলটোৰ বিৰুদ্ধে যৌন নিৰ্যাতনৰ অভিযোগ ঘটনা সন্দৰ্ভত কেইবাজনো অভিযুক্তক আটক কৰিছে আৰক্ষীয়ে 5 অভিযুক্তক আটক কৰি আৰক্ষীয়ে চলাইছে জেৰা ধৃত বিৰাজ ৰাভা ওৰফে বিল্টু সানিত ৰাভা ওৰফে সামিত শিৱ চৰকাৰ ডালিম বৰ্মন আৰু জিৰেণ চৰকাৰ দুৰ্নয় কাণ্ডক দোষীক দৃষ্টান্তমূলক শাস্তিৰ দাবী একাধিক বড়ো সংগঠনৰ কিশোৰী ধৰ্ষণকাৰী আৰু হিৰণ্ময় খাকলাৰী হত্যাকাৰীক কঠোৰৰ পৰা কঠোৰতম শাস্তিৰ দাবী কৰে সংগঠনকেইটাই হত্যাৰ বলি হিৰণ্ময়ৰ পৰিয়ালক 20 লাখ টকাৰ ক্ষতিপূৰণ দিবলৈ চৰকাৰক দাবী জনাইছে এপছুৱে গোৱালপাৰাৰ ধূপধাৰাৰ পিপলিবাৰীত 9 বছৰীয়া শিশুৰ মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য নৈ পাৰত উদ্ধাৰ শিশুটিৰ মৃতদেহ শনিবাৰে বিদ্যালয়লৈ যোৱাৰ পাছৰে পৰা নিৰুদ্দেশ হৈ আছিল শিশুটিক অন্য স্থানত হত্যা কৰি নৈৰ কাষত পেলাই থোৱাৰ সন্দেহ কৰা হৈছে মৃতদেহ উদ্ধাৰ কৰি ঘটনাৰ তদন্ত অব্যাহত ৰাখিছে আৰক্ষীয়ে গুৱাহাটী পৌৰ নিগমৰ সহকাৰী আয়ুক্তক আক্ৰমণ নলাত জাবৰ পেলাবলৈ বাধা দিয়াৰ বাবে আক্ৰমণ কৰা হৈছে আক্ৰমণত আহত হৈছে সহকাৰী আয়ুক্ত দীপাংকৰ দাস হাতীগাঁৱৰ শংকৰ পথত সংঘটিত হৈছে এই ঘটনাটো সহকাৰী আয়ুক্তজনৰ এজাহাৰৰ ভিত্তিত 3জন লোকক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে মহানগৰীৰ হাতীগাঁও আৰক্ষী থানাৰ পৰা পলাল আছামী হেণ্ডকাফসহ পলাইছে এটা আছামী প্ৰস্ৰাৱগাৰলৈ যোৱাৰ চলেৰে পলায়ন কৰে আছামীটোৱে অভিযুক্তক দেওবাৰে পুৱা আটক কৰিছিল হাতীগাঁও আৰক্ষীয়ে টিংখাঙৰ বৰবাম আৰক্ষীৰ চকীৰ সমীপত অচিনাক্ত মৃতদেহ উদ্ধাৰ হৈছে এটা পুখুৰীৰ পাৰত পৰি থকা অৱস্থাত উদ্ধাৰ হৈছে মৃতদেহটো আৰক্ষীয়ে মৃতদেহটো উদ্ধাৰ কৰি অব্যাহত ৰাখিছে তদন্ত মৈৰাবাৰীত গ্ৰেপ্তাৰ এটা চাইবাৰ অপৰাধী দলৈ গাঁৱৰ পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে চাইবাৰ অপৰাধীক দ্বিতীয় লোকজন হৈছে মুকছিদুল ইছলাম মুকছিদুলৰ পৰা আৰক্ষীয়ে এটা লেপটপ বিভিন্ন বেংকৰ পাছবুক মোবাইল ফোনৰ লগতে বহু আপত্তিজনক নথি পত্ৰ জব্দ কৰিছে কৰিমগঞ্জত বোৱাৰীক দাৰে খপিয়াই নৃশংস হত্যা জিলাখনৰ জবাইপুৰ গাঁৱত সংঘটিত হৈছে এক হত্যাকাণ্ড নিহত মহিলাগৰাকী জবা বেগম স্বামী পৰিয়ালে হত্যা কৰাৰ অভিযোগ মহিলাগৰাকীৰ পৰিয়ালৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে মহিলাগৰাকীৰ স্বামী আব্দুল চাহিদক ডুমডুমাৰ নৃশংস হত্যাকাণ্ড খৰি চুৰিৰ অভিযোগত এজন লোকক মৰিয়াই নৃশংসভাৱে হত্যা কৰিছে ডুমডুমাৰ টিপুক চাহ বাগিচাত সংঘটিত হৈছে এই ঘটনা নিহত লোকজন লক্ষ্মণ গুৰক আৰক্ষী জালত অভিযুক্ত হত্যাকাৰী পদুম খাটোৱাৰ চিপাজাৰৰ ছাগলী চোৰৰ সন্ত্ৰাস চিপাজাৰৰ হল পামত চুৰি কৰা ছাগলী এৰি পলায়ন কৰিছে চোৰে গাঁওবাসীয়ে উদ্ধাৰ কৰি 5টা চোৰাং ছাগলী জব্দ কৰিছে ঘটনা সন্দৰ্ভত আৰক্ষীক অভিযোগ দাখিল কৰিছে গাঁওবাসীয়ে লক্ষীমপুৰৰ আইন শৃংখলা পৰিস্থিতিক লৈ আৰক্ষীৰ সংবাদমেল আৰক্ষী অধীক্ষকে দিছে সংবাদমেল সংবাদমেলত জিলাখনত শেহতীয়াকৈ সংঘটিত 3টা অপহৰণকাণ্ড সন্দৰ্ভত ব্যাখ্যা কৰে আৰক্ষী অধীক্ষক অৰ্পণা নাটৰাজনে আৰক্ষীয়ে উদ্ধাৰ কৰিছে আটাইকেইগৰাকী অপহৃতক বাইহাটা চাৰিআলি বিহ দিয়াত ভয়াৱহ পথ দুৰ্ঘটনাত ডাম্পাৰৰ খুন্দাত তাতে নিহত হৈছে টেম্পো চালক বিপৰীতমুখী আছিল দুয়োখন বাহন দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হৈছে 3জন লোক যোৰহাটত ভোগদৈ নদীত অবৈধ খননক লৈ তৎপৰ হৈ পৰিছে প্ৰশাসন অবৈধ খননৰ বিৰুদ্ধে যোৰহাট জিলা আয়ুক্তই জাৰি কৰিছে নিৰ্দেশনা জিলাখনৰ আটাইকেইটা ৰাজচক্ৰ চক্ৰ বিষয়ে ঘটনাস্থলী পৰিদৰ্শন দিয়াৰ নিৰ্দেশ জিলা আয়ুক্তৰ বৰপেটা ৰোডত কণমানি সন্তানসহ সন্ধানহীন হৈছে মহিলা মঙলবাৰে 5 বছৰীয়া সন্তানসহ মাকৰ ঘৰলৈ বুলি ওলাই আহিছিল মহিলাগৰাকী বৰতলাৰ লুৱাহুৰ গাঁৱত সংঘটিত হৈছে এই ঘটনাটো ঘটনা সন্দৰ্ভত চিমলাগুৰি আৰক্ষীৰ চকীত এজাহাৰ দাখিল কৰিছে ভুক্তভোগীৰ পৰিয়ালে মৰাণত নিকৃষ্ট মানসিকতাৰ বলি দুগৰাকী ছাত্ৰী সামাজিক মাধ্যমত ছাত্ৰী দুগৰাকীৰ ফটো আপলোড কৰি অশ্লীল প্ৰচাৰ চলাইছিল বিবাহিত লম্পটে অভিযুক্ত লম্পটটো গুৱাহাটীৰ আব্বাছ খান বুলি জানিব পৰা গৈছে ন্যায় বিচাৰি আৰক্ষী শৰণাপন্ন হৈছে ভুক্তভোগীৰ পৰিয়াল দুটা ৰহাৰ ৰণথলীৰ ৰাজপথত মহিলাক যৌন নিৰ্যাতন আৰক্ষীৰ জালত 2 লম্পট ধৃত জানমণি নাথ আৰু দুলাল নাথ মহিলাগৰাকীয়ে খোজকাঢ়ি গৈ থকা অৱস্থাত বাইকেৰে অহা 2 লম্পটে চলাইছিল যৌন নিৰ্যাতন দুয়োৰে ঘৰ ৰহাৰ জৰাবাৰী আলিকুছিত পুৰণি গুদামৰ কাষৰী গাঁৱত হিট এণ্ড ৰাণ ভয়ংকৰ ঘটনা দ্ৰুতবেগী যাত্ৰীবাহী টেম্পুৱে মহতিয়াই নিলে এজন লোকক টেম্পুখনে প্ৰায় 1 কিলোমিটাৰ বাট চোচৰাই নিয়ে লোকজনক সংকটজনক অৱস্থাত চিকিৎসাধীন হৈ আছে আহত নিতুল বৰা নামৰ লোকজন পলাতক চালকৰ সন্ধানত অব্যাহত আৰক্ষীৰ অনুসন্ধান মহানগৰীৰ হাওকুচিৰ পৰা নিৰুদ্দেশ এজন লোক নিৰুদ্দেশ হোৱা লোকজন হৈছে হিৰণ্য কুমাৰ মহন্ত শনিবাৰৰ পৰা নিৰুদ্দেশ হৈ আছে ব্যক্তিজন ঘটনা সন্দৰ্ভত বশিষ্ঠ থানাত এজাহাৰ দাখিল কৰিছে পৰিয়ালৰ লোকে
কলেজ অধ্যক্ষৰ প্ৰহাৰত আহত কৰ্মচাৰী চিলাপথাৰ কলেজত চাঞ্চল্যকৰ ঘটনা কলেজখনৰ অধ্যক্ষ ডক্টৰ লক্ষ্মীনাথ পেগুৰ বিৰুদ্ধে প্ৰহাৰৰ অভিযোগ সংকটজনক অৱস্থাত চিকিৎসাধীন মধু চাহু নামৰ চতুৰ্থ বৰ্গৰ কৰ্মচাৰী ঘটনা সন্দৰ্ভত ৰুজু হোৱা নাই এতিয়া কোনো গোচৰ গোলাঘাট জিলাৰ মৰঙী মৌজাৰ লুৰুকী হাতত ভয়ংকৰ পথ দুৰ্ঘটনা দুখন বাইকৰ মুখামুখি সংঘৰ্ষ দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হৈছে দুজন বাইক আৰোহী ঘটনাস্থলীত গোলাঘাট যান বাহন আৰক্ষী দল উপস্থিত হৈ আঘাতপ্ৰাপ্ত দুজনক চিকিৎসালয়ত প্ৰেৰণ কৰিছে তেজপুৰৰ গুটলুঙত পথ দুৰ্ঘটনা নিয়ন্ত্ৰণ হেৰুৱাই চলন্ত ট্ৰাকত খুন্দা মাৰে তীব্ৰবেগী টাটা নেক্সন বাহনে দুৰ্ঘটনাত কথমে প্ৰাণ ৰক্ষা পৰিছে দুই বাহনখনৰ আৰোহী আহত দুজন যুৱককে তেজপুৰ মেডিকেল কলেজত ভৰ্তি কৰোৱা হৈছে ডবকা বেলৌগুৰি নেপালী খুঁটি এম ই স্কুলৰ শিশু ছাত্ৰ নিখোজক লৈ চাঞ্চল্য শিশু ছাত্ৰজন হৈছে দিলদাৰ হুছেইন শনিবাৰে পুৱাৰ ভাগত বিদ্যালয়লৈ ওলাই যোৱাৰ পাছতে নিৰুদ্দেশ হৈ আছে দিলদাৰ ডবকা আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে পৰিয়ালৰ লোকে বহিৰাজ্যত কাম কৰিবলৈ গৈ সন্ধানহীন হৈছে তিতাবৰৰ বৰহোলাৰ এজন যুৱক সন্ধানহীন যুৱকজন হৈছে লোহিত সোণোৱাল উৰিষ্যাৰ কটক ষ্টেচনত নিৰুদ্দেশ হৈছে লোহিত 15 মে'ত নিজ গৃহৰ পৰা কৰ্মসূত্ৰে অন্ধ্ৰপ্ৰদেশলৈ ৰাওনা হৈছিল যুৱকজন বৰহোলা আৰক্ষীয়ে গুৰুত্ব নিদিয়াত খুব ভুক্তভোগী পৰিয়ালৰ ধন দাবীৰ অভিযোগত জুৰীয়া দুই তথাকথিত সাংবাদিক আটক মৃত ছাদ্দাম হুছেইন আৰু খাইৰুল ইছলাম আব্বু চাম্মা নামৰ এজন ব্যক্তিৰ এজাহাৰৰ ভিত্তিত দুয়োজনকে আটক কৰিছে জুৰীয়া আৰক্ষীয়ে আব্বু চাম্মাৰ বিৰুদ্ধে ব্যক্তিগত চৰিত্ৰ হনন বাতৰি প্ৰকাশ কৰাৰ দাবী কৰিছিল ধন ডিব্ৰুগড়ৰ অসম চিকিৎসা মহাবিদ্যালয় হস্পিটেলত দালাল ৰাজ নিউজ এইটিন হাতত পৰিছে এক চাঞ্চল্যকৰ অডিঅ' ক্লিপ ব্যক্তিগত লেবৰেটৰীৰ মালিকৰ সৈতে দালালৰ কমিছনৰ অংক সঁচা প্ৰমাণিত হোৱাৰ পথত ডিব্ৰুগড় জিলা বিজেপি সভাপতিৰ অভিযোগ পশ্চিম কাৰ্বি আংলঙত বন্যহস্তীৰ আক্ৰমণত নিহত হৈছে এজন লোক নিহত লোকজন হৈছে ৰামজী চৌহান হাৱাইপুৰ বজাৰৰ পৰা ঘৰলৈ উভতাৰ পথতে বন্যহস্তী আক্ৰমণ কৰে লোকজনক ঘটনাৰ পিছতে বন বিভাগৰ নিষ্ক্ৰিয় ভূমিকাক লৈ খুব উজাৰে স্থানীয় লোকে মহানগৰী দীপৰ বিলৰ সমীপত বন্যহস্তী আতংক কেমেৰাত বন্দী হৈছে পোৱালীসহ হাতীৰ জাকটোৰ ৰাজপথ পাৰ হোৱাৰ সেই দৃশ্য স্থানীয় লোক আৰু বন বিভাগৰ লোকে খেদি পঠায় হাতীৰ জাকটোক খাদ্যৰ সন্ধানত দীপৰ বিললৈ আহে হাতীৰ জাকটোৱে আমিনগাঁৱত ঔষধৰ অবৈধ বেহাৰ বিৰুদ্ধে অভিযান কামৰূপ জিলাৰ ঔষধ পৰিদৰ্শক বৰ্ণালী হাজৰিকাৰ নেতৃত্বত এটা দলৰ অতৰ্কিত অভিযান অভিযানকাৰী দলে চিল কৰিছে দুখন ফাৰ্মাচী আমিনগাঁও জয়গুৰুৰ তুলাৰাম বাফনা অসামৰিক চিকিৎসালয়ৰ সন্মুখত থকা একাংশ অবৈধ ফাৰ্মাচীৰ বিৰুদ্ধে চলাইছে অভিযান তামোলপুৰ জিলাৰ গুৰেশ্বৰৰ চেনীগাঁৱত ভালুকৰ হাঙিত পৰিণত হৈছে জলসিঞ্চন বিভাগৰ পানী যোগান প্ৰকল্প 4 বছৰে কাৰ্যক্ষম নহ'ল 26 লাখ টকীয়া ছ'লাৰ পাম্প মেচিন পানীৰ অভাৱত কঠীয়া সিঁচিব পৰা নাই 3খন গাঁৱৰ খেতিয়কে হাবি জংঘলে আৱৰি ধৰিছে এতিয়া পানী যোগান প্ৰকল্প 2023-24 পৰ্যটন বৰ্ষই কাজিৰঙাত ভংগ কৰিলে পূৰ্বৰ অভিলেখ চলিত পৰ্যটন বৰ্ষত বৰ্তমানলৈকে 3,27,493 পৰ্যটকে দৰ্শন কৰিলে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান ইয়াৰে বিদেশী পৰ্যটকৰ সংখ্যা হৈছে 30,919 এতিয়ালৈকে সংগ্ৰহ হৈছে 8.8 কোটি টকাৰ ৰাজহ চোৰা গৰু সৰবৰাহৰ বিৰুদ্ধে ক্ষেত্ৰীয় আৰক্ষীৰ বৃহৎ অভিযান অভিযানত জব্দ হৈছে দুখন গোভৰ্তি বলেৰ' মেক্স পিকআপ বাহন আৰু বাহন দুখনৰ পৰা উদ্ধাৰ হৈছে 25টাকৈ গৰু আৰক্ষী জালত 3 সৰবৰাহকাৰী ধৃত গেৰুৱাৰ শ্বহীদুল ইছলাম হাফিজুৰ ৰহমান আৰু মুস্তাফিজুৰ ৰহমান ধুবুৰীৰ বিলাচীপাৰাত দুৰ্ঘটনাগ্ৰস্ত চোৰাং গৰু কঢ়োৱা বলেৰ' বাহন মাৰুতি ভানেৰে সংঘৰ্ষ গৰু চোৰা বাহনৰ দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হৈছে মাৰুতি বাহনখনৰ চালকসহ 2 আৰোহী আহত লোক দুজন শালকুছাৰ মৃদুল ৰয় আৰু নিপদ চৌধুৰী আৰক্ষীয়ে থানালৈ আনে 2খন বাহন কাজিৰঙাত 31 মে'ত 2023-24 পৰ্যটন বৰ্ষৰ সামৰণি ইতিমধ্যে 1 মে'ত কাজিৰঙাত বন্ধ হৈছে পৰ্যটকৰ আকৰ্ষণৰ অন্যতম কেন্দ্ৰবিন্দু হাতী চাফাৰী বিগত বৰ্ষৰ 15 অক্টোবৰত মুকলি হৈছিল বিশ্ববিখ্যাত কাজিৰঙা দেশী বিদেশী পৰ্যটকৰ বাবে বন্ধ হ'ব বিশ্ব ঐতিহ্যক্ষেত্ৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ দুৱাৰ শিলচৰত হিট এণ্ড ৰাণ ঘন্ধক লৈ উত্তেজনা দ্ৰুতবেগী বুলডজাৰৰ খুন্দাত 5 বছৰীয়া শিশুৰ মৃত্যু হৈছে নুৰুল হুদা নামৰ শিশুটিৰ মৃত্যুক লৈ উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে পলাতক চালকক খেদি খেদি কৰায়ত্ত কৰে স্থানীয়কে 37নং ৰাষ্ট্ৰীয় ঘাইপথৰ উজান তাৰাপুৰত সংঘটিত হৈছে দুৰ্ঘটনাটো তেজপুৰৰ মহাভৈৰৱত ভয়ংকৰ অগ্নিকাণ্ড মহাভৈৰৱ চেণ্টাৰত থকা 4খন দোকানত সূত্ৰপাত হয় অগ্নিকাণ্ডৰ ইয়াৰে সম্পূৰ্ণৰূপে ভস্মীভূত হৈছে 3খনকৈ দোকান ভস্মীভূত হৈছে পাণ তামোলসহ ষ্টেচনাৰী দোকান অগ্নিনিৰ্বাপক বাহিনীয়ে নিৰ্বাপন কৰে জুই গুৱাহাটী মহানগৰীত উন্নয়নৰ ফুকুলা স্বৰূপ বাৰিষাৰ আগমনৰ লগে লগে বুক কঁপিছে মহানগৰীৰ কেইবাটাও অঞ্চলৰ বাসিন্দাৰ কৃত্ৰিম বানে জলাকলা খুৱাই এতিয়া অনিল নগৰ নবীন নগৰ লগতে চানমাৰী বামুণীমৈ নামৰ ৰাজ্যক জলকলা খুৱাইছে উৰত সেতু নিৰ্মাণৰ কাম চলি থকাত সৃষ্টি হৈছে এতিয়া অধিক অসুবিধা গহপুৰত বন্যহস্তীৰ উপদ্ৰৱ নিশা হ'লে বন্যহস্তীৰ উপদ্ৰৱ চলে গহপুৰত দীপৰা বৰুৱা পথৰ লগতে দাসপাৰা গাঁৱতো কাজিৰঙা হস্ত সংযোজনৰ দিশৰ পৰা ওলাই অহা 20-25 জনীয়া বন্যহস্তী জাকে
নিদ্ৰাহৰণ কৰিছে তে গাঁওবাসীৰ সৈন্যহস্তে ভাঙি লণ্ডভণ্ড কৰিছে ঘৰ দুৱাৰ সকলো দবকাত ৰাষ্ট্ৰীয় ঘাইপথৰ দুৰাৱস্থা এজাক বৰষুণ দিলে পুখুৰী সদৃশ হৈ পৰে দবকা ৰাষ্ট্ৰীয় ঘাইপথ পচুৱা দুৰাৱস্থাৰ বাবে সঘনাই সংঘটিত হৈছে দুৰ্ঘটনাও কাৰ নাই ৰাষ্ট্ৰীয় ঘাইপথ কৰ্তৃপক্ষৰ লগতে দবকা পৌৰসভাৰ কলিয়াবৰৰ বনধ্বংসৰ বিৰুদ্ধে ৰাইজৰ প্ৰতিবাদ কলিয়াবৰৰ উলুৱনিত অবাধ বনধ্বংসৰ বিৰুদ্ধে ওলাই আহিছে ৰাইজ কাটি তহিলং কৰিছে শ্মশান আৰু সাপ্তাহিক বজাৰ চহৰৰ এশ ডেৰশ বছৰীয়া গছ উলুৱনি আৰক্ষী থানাত এজাহাৰ ৰাইজৰ দৰং জিলাৰ যক্ষ্মা ৰোগীৰ মাজত হাহাকাৰ সমগ্ৰ ৰাজ্যৰ লগতে ডচ ঔষধৰ নাটনি হৈছে দৰং জিলাৰ যক্ষ্মা কেন্দ্ৰটো চৰকাৰে বিনামূলীয়াকৈ যোগান ধৰা যক্ষ্মা ৰোগীৰ ঔষধৰ নাটনিয়ে এতিয়া হাহাকাৰ অৱস্থা সৃষ্টি কৰিছে ৰোগীসকলৰ মাজত কলিয়াবৰৰ ঘাইপথৰ মৃতদেহ উদ্ধাৰ হাতীগাঁৱৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথত উদ্ধাৰ হৈছে মৃতদেহটো লোকজন নিশা কোনো বাহনৰ খুন্দাত নিহত হোৱাৰ সন্দেহ কৰা হৈছে ৰাষ্ট্ৰীয় ৰাজ্যৰ খবৰৰ ভিত্তিত মৃতদেহ উদ্ধাৰ কৰি ঘটনাৰ তদন্ত অব্যাহত ৰাখিছে আৰক্ষীয়ে লামডিং ৰেল ষ্টেচনত বৃহৎ পৰিমাণৰ বাৰ্মি চুপাৰী জব্দ নামনিমুৱা আগৰতলা শিয়ালদা কাঞ্চনজংঘা এক্সপ্ৰেছৰ পৰা জব্দ কৰে বাৰ্মি চুপাৰী 22টা বস্তাত জব্দ হৈছে 70 কেজি বাৰ্মি চুপাৰী ঘটনাত গ্ৰেপ্তাৰ হোৱা নাই কোনো সৰবৰাহকাৰী মূল্যবৃদ্ধিৰ বিৰুদ্ধে সৰব এ জে ৱাই চি পি শীঘ্ৰে এই সম্পৰ্কত প্ৰতিবাদী কাৰ্যসূচী এ জে ৱাই চি পিৰ নেতা ৰাণা প্ৰতাপ বৰুৱাৰ চৰকাৰৰ সুৰা নীতিকো সমালোচনা কৰে নেতাগৰাকীয়ে চৰকাৰৰ বিৰুদ্ধে ৰাজ্যক সুৰা বন্যা বোৱাই দিয়াৰ অভিযোগ অদীপ কুমাৰ ফুকনৰ প্ৰতিবাদমুখৰ নাজিৰাৰ শিমলুগুৰি ঐতিহাসিক ৰমণীয়ালী জৰাজীৰ্ণ পথ মেৰামতিৰ দাবীত ৰাইজে অৱৰোধ কৰিছে পথ স্থানীয় ৰাইজে ইয়াৰ পূৰ্বেও পথ অৱৰোধ কৰি পলায়ন কৰিছিল ৰূপায়ণ কৰিছিল প্ৰতিবাদী কাৰ্যসূচী বি চি এক নং বেটবাৰীত গাঞ্জাসহ গ্ৰেপ্তাৰ হৈছে সৰবৰাহকাৰী পানবাৰী আৰক্ষী আৰু এছ এছ বিৰ যৌথ অভিযানত জব্দ কৰা হৈছে গাঞ্জা ধৃত সৰবৰাহকাৰীটো বিমল চন্দ্ৰ চৰকাৰ বাক্সা প্ৰশাসনৰ পৰিণত জলজীৱন আঁচনি একটুপি খোৱা পানীৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে এতিয়া কলবাৰী ৰাইজে অসম আৰক্ষী প্ৰাক্তন ফুটবল খেলুৱৈ মমিন বৰদলৈ দেহাৱসান দীৰ্ঘদিন ধৰি শাৰীৰিক অসুস্থতাত ভুগি আছে মমিন বৰদলৈ গুৱাহাটীত আই পি এল জ্বৰ বৰ্ষাপাৰাত আই পি এলৰ দ্বিতীয়খন মেচত ৰাজস্থান ৰয়েলছ বনাম কলকাতা নাইট ৰাইডাৰ্ছ গুৱাহাটী আই পি এলৰ টিকেটৰ কলা ব্যৱসায় ব্লেকত বিক্ৰী হৈছে 1200 আৰু 1600 টকীয়া টিকেট 4000 টকালৈ 1200 টকীয়া টিকেটৰ দাম আৰু 4500 টকাত বিক্ৰী 1600 টকীয়া টিকেট আই পি এলত ক্ৰমাৎ উজ্বলিছে অসম সন্তান ৰিয়ান পৰাগ চলিত ছিজনত ৰাজস্থান ৰয়েলছৰ হৈ দুৰ্দান্ত ফৰ্মত ন ৰূপত আত্মপ্ৰকাশ কৰিছে অসম সন্তান ৰিয়াকে আই পি এলক লৈ মহানগৰীত নতুন পথ নিৰ্দেশনা বিয়লি 3:30 বজাৰ পৰা ৰাষ্ট্ৰীয় ঘাইপথ আৰু বৰ্ষাপাৰা সমীপৰ সকলো পথত নিষিদ্ধ বাণিজ্যিক বাহনৰ চলাচল সন্ধিয়া 7:30 বজাত আৰম্ভ হ'ব খেল বিয়লি 4:30 বজাত খুলি দিয়া হ'ব ষ্টেডিয়ামৰ 7খন গেট 3:00 বজাৰ পৰা 500 গাড়ী পাৰ্কিঙৰ সুবিধা কৰা হৈছে ইতিমধ্যে প্লে অফত স্থান নিশ্চিত কৰিছে আৰ আৰ আৰু কে কে আৰ দলে 19 পইণ্টৰ তালিকাৰ শীৰ্ষস্থানত আছে কলকাতা নাইট ৰাইডাৰ্ছ 13খন মেচ খেলা ৰাজস্থান ৰয়েলছে 8খনত জয়লাভ কৰাৰ বিপৰীতে পৰাস্ত হৈছে মুঠ 5খনত 21 মে'ত প্ৰথমখন প্লে অফ মেচ খেলিব কলকাতা নাইট ৰাইডাৰ্ছে কিন্তু এতিয়াও চূড়ান্ত হোৱা নাই কলকাতাৰ লগতে কোনে খেলিব প্লে অফ মেচ 22 মে'ত দ্বিতীয়খন আৰু 24 মে'ত অনুষ্ঠিত হ'ব তৃতীয়খন প্লে অফ মেচ বৰ্ষাপাৰাত আই পি এল খেল চাব কেইবাখনো ৰাজ্যৰ মুখ্যমন্ত্ৰীয়ে পূৰ্বোত্তৰৰ কেইবাখনো ৰাজ্যৰ মুখ্যমন্ত্ৰীয়ে চাব আই পি এল খেল আই পি এলৰ প্লে অফত প্ৰৱেশ কৰিলে ৰয়েল চেলেঞ্জাৰ্ছ বেংগালুৰুৱে চেন্নাই ছুপাৰ কিংছৰ বিৰুদ্ধে আৰ চি বিয়ে 27 ৰানত জয়লাভ কৰে ছত্তীশগড়ৰ ৰায়পুৰত অনুষ্ঠিত হোৱা ৰাষ্ট্ৰীয় পৰ্যায়ৰ সমৰকলাৰ প্ৰতিযোগিতাত শিৱসাগৰৰ ভাগ্যলক্ষ্মী দাসে স্বৰ্ণপদক লাভ কৰি গৌৰৱ কঢ়িয়াই আনিছে পদক লাভৰ পিছতে গৃহ চহৰত নিপুলা দৌৰ স্বাতি মালিৱাল কাণ্ডই জোকাৰিছে দিল্লী বিজেপিৰ মুখ্য কাৰ্যালয়ত আপৰ সমদল প্ৰতিবাদী সমদলত দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালকে ধৰি বহুসংখ্যক নেতা কৰ্মীয়ে লৈছে অংশ স্বাতি কাণ্ডত বিজেপিৰ বিৰুদ্ধে সৰব অৰবিন্দ কেজৰিৱাল স্বাতিয়ে বিজেপিক মিলি আম আদমী পাৰ্টীৰ বিৰুদ্ধে ষড়যন্ত্ৰ ৰচাৰ অভিযোগ তুলিছে দলটোৱে দিল্লী বিজেপিৰ নিৰ্দেশত কাম কৰি আছে আৰক্ষীয়ে স্বাতি কাণ্ডক লৈ এই বিস্ফোৰক অভিযোগ আপ নেতা তথা দিল্লী চৰকাৰৰ মন্ত্ৰী সৌৰভ ভৰদ্বাজৰ স্বাতি কাণ্ডৰ তদন্তৰ বাবে মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ বাসগৃহত আৰক্ষী দল অতিৰিক্ত ডি চি পি অঞ্জিতা চেম্পিয়ালৰ নেতৃত্বত অভিযান চলায় আৰক্ষী দলটোৱে আৰক্ষীয়ে জব্দ কৰিছে কেজৰিৱালৰ ঘৰৰ চি চি টিভি উত্তপ্ত গৰমৰ পৰা সকাহ পালে বেংগালুৰুবাসীয়ে ধাৰাসাৰ বৰষুণত এতিয়া গা হাত পেলাইছে বেংগালুৰুবাসী নেৰানেপেৰা বৰষুণৰ বাবে দেশৰ গুৰুত্বপূৰ্ণ চহৰখনত দীৰ্ঘ সময় অচল হৈ পৰিল স্বাভাৱিক জনজীৱন
উনেট বিল্ডাৰ কিশোৰ পুত্ৰ সংঘটিত কৰিলে ভয়ংকৰ দুৰ্ঘটনা বিলাসী বাহনেৰে কিশোৰজনে মহতিয়াই নিলে কেইবাখনো বাহন বিহাৰৰ গংগা নৈত ডাঙৰ দুৰ্ঘটনা নিহত হৈছে দুজন লোক পাটনা জিলাৰ মনেৰৰ মহাবীৰ টোলা ঘাটৰ সমীপত সংঘটিত হৈছে নাও দুৰ্ঘটনা ত্ৰিপুৰাৰ ধৰ্মনগৰত স্বামীয়ে হত্যা কৰিলে পত্নীক কৈলাস চহৰৰ শিলেন্দ্ৰবৰত সংঘটিত হৈছে এই হত্যাকাণ্ড ধৃত মহিলাগৰাকী মিশ্ৰা বেগম কেদাৰনাথ ধাম মন্দিৰ চৌহদৰ 50 মিটাৰ দূৰত্বলৈ নিষিদ্ধ ভিডিঅ'গ্ৰাফী ছ'চিয়েল মিডিয়াত ৰীল বনোৱাসকলৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা ল'বলৈ নিৰ্দেশ দিয়ে উত্তৰাখণ্ডৰ ডিজিপিয়ে কাশ্মীৰত নিহত বিজেপি নেতালৈ শ্ৰদ্ধাঞ্জলি শোপিয়ানত বিজেপি নেতা তথা আহমদ শেখৰৰ শ্ৰদ্ধাঞ্জলি অনুষ্ঠান শনিবাৰে শোপিয়ানৰ হীৰাপৰাত সন্ত্ৰাসবাদীয়ে গুলীয়াই হত্যা কৰিছিল বিজেপিৰ নেতাজনক মণিপুৰত ফেশ্বন ডিজাইনাৰ গুলীয়াই হত্যা উগ্ৰপন্থীৰ নিহত মেকআপ আৰ্টিষ্ট তথা ফেশ্বন ডিজাইনাৰ লাইশ্ৰম কুমাৰজিৎ কিৰ্গিস্তানৰ পৰা সুকলমে উভতিল পাকিস্তানৰ 180 গৰাকী ছাত্ৰ ছাত্ৰী বিশেষ বিমানযোগে লাহোৰ বিমানবন্দৰত নিৰাপদে অৱতৰণ কৰে শিক্ষাৰ্থীৰ প্ৰথম দলটোৱে ৰাহুল গান্ধীৰ উত্তৰ প্ৰদেশৰ নিৰ্বাচনী সভাত অঘটন ৰাহুল গান্ধীৰ ভাষণৰ সময়তে বেৰিকেড ভাঙি মঞ্চৰ সন্মুখলৈ আগবাঢ়ি আহিল হাজাৰ হাজাৰ সমৰ্থক অভাৱনীয় পৰিস্থিতিৰ সৃষ্টি হয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ সমালোচনাৰ প্ৰত্যুত্তৰ প্ৰাক্তন আই পি এছ বিষয়া আনন্দ মিশ্ৰৰ বাক্সাৰত আনন্দ মিশ্ৰৰ নিৰ্বাচন খেলিব বুলি জনা হলে তেওঁক কেতিয়াও ভি আৰ এছ নিদিলোহেঁতেন বুলি মন্তব্য কৰিছিল মুখ্যমন্ত্ৰীয়ে কেন্দ্ৰত ইণ্ডিয়া এলায়েন্সৰ চৰকাৰ গঠনৰ দাবী এ আই চি চিৰ সাধাৰণ সম্পাদক জয়ৰাম ৰমেশৰ দক্ষিণ ভাৰতত বিজেপি নিঃশেষ হ'ব বুলি ভৱিষ্যৎবাণী কৰিছে ৰমেশে নিৰ্বাচনী সভাত অসমত থকা বাংলাদেশী হিচাপ দিয়াৰ পিছত মুখ্যমন্ত্ৰীক উভতি ধৰিছে কংগ্ৰেছে অসমত যদি 1,25,00,000 অনুপ্ৰৱেশকাৰী আছে তেন্তে দিল্লী দিছপুৰ চৰকাৰে ব্যৱস্থা লোৱা নাই কিয় বুলি প্ৰশ্ন কৰিছে দেৱ উপত্যকে ৰঙিয়াত হিন্দুত্ববাদী নেতা প্ৰবীণ ভাই টেকুৰীয়া আৰ এৰ সন্দৰ্ভত বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাৰ মন্তব্যক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে টেকুৰীয়াই অসমৰ প্ৰব্ৰজনকাৰী সংস্থাপনৰ পক্ষত প্ৰবীণ ভাই টেকুৰীয়া গুজৰাট মহাৰাষ্ট্ৰ পাঞ্জাৱৰ দৰে অসমত বসবাস কৰা প্ৰব্ৰজনকাৰীসকলৰ বাবে চৰকাৰে বিনামূলীয়াকৈ ঘৰ আৰু সংস্থাপনৰ ব্যৱস্থা কৰিব লাগে বুলি মন্তব্য কৰিছে প্ৰবীণ ভাই টেকুৰীয়াই সোমবাৰে দেশত পঞ্চম পৰ্যায়ৰ নিৰ্বাচন দেশৰ 6খন ৰাজ্য 2 কেন্দ্ৰীয়শাসিত অঞ্চলৰ 49টা সমষ্টিত হ'ব ভোটযুদ্ধ পঞ্চম পৰ্যায়ৰ ভোটযুদ্ধৰ বাবে সাজু ৰাজনৈতিক ৰথী মহাৰথী ভাগ্য নিৰ্ণয় হ'ব প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং কংগ্ৰেছ নেতা ৰাহুল গান্ধী কেন্দ্ৰীয় মন্ত্ৰী স্মৃতি ইৰাণীসহ বহুকেইগৰাকী হাই প্ৰফাইল নেতাৰ প্ৰধানমন্ত্ৰী মোদীৰ ধাৰাবাহিক নিৰ্বাচনী প্ৰচাৰ দেওবাৰে ঝাৰখণ্ড আৰু পশ্চিমবংগত প্ৰধানমন্ত্ৰী মোদীৰ নিৰ্বাচনী প্ৰচাৰ ঝাৰখণ্ডৰ জামছেদপুৰত মোদীৰ নিৰ্বাচনী প্ৰচাৰ সভা পশ্চিমবংগৰ পুৰুলীয়া বিষ্ণুপুৰ মদিনীপুৰতো প্ৰধানমন্ত্ৰীৰ সভা পশ্চিমবংগত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ৰোড শ্ব পশ্চিমবংগৰ পুৰুলীয়াত ৰোড শ্বত অংশ লৈ প্ৰধানমন্ত্ৰীগৰাকীয়ে মোদীৰ ৰোড শ্বত অংশ ল'লে হাজাৰ হাজাৰ বিজেপি কৰ্মী সমৰ্থকে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বহিৰাজ্যত ধাৰাবাহিক নিৰ্বাচন প্ৰচাৰ বিহাৰৰ পাছত দেওবাৰে পশ্চিমবংগত মুখ্যমন্ত্ৰীয়ে চলাই প্ৰচাৰ হ'ব অসমত কংগ্ৰেছৰ 7 সমষ্টিত জয় নিশ্চিত এই দাবী কংগ্ৰেছৰ জ্যেষ্ঠ নেত্ৰী তথা প্ৰাক্তন মন্ত্ৰী প্ৰণতি ফুকনৰ ডিব্ৰুগড় যোৰহাট কাজিৰঙা নগাঁও গুৱাহাটী কৰিমগঞ্জ আৰু ধুবুৰীত জয়ৰ ভৱিষ্যৎবাণী প্ৰণতি ফুকনৰ জুবিনৰ সংগীতানুষ্ঠানত দৰ্শকৰ ৰেইন ডেন্স একাংশ দৰ্শকে বোকা নৃত্য কৰিলে জুবিনৰ গীতৰ তালে তালে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত আধিপত্য বিস্তাৰৰ যুঁজত দুটা গড় যুঁজৰ পাছত তৰা নৰাচিঙি পলায়ন কৰিছে পৰাজিত গড় সোণাৰীত বীৰাংগনা মূলা গাভৰু বঁটা প্ৰদান অনুষ্ঠান চলিত বৰ্ষৰ বীৰাংগনা মূলা গাভৰু বঁটা প্ৰথম অসমীয়া মহিলা বিমান পাইলট ধীৰা চলিহা হাজৰিকালৈ আগবঢ়োৱা হৈছে নলবাৰী এ জে ৱাই চি পি সাংগঠনিক কৰ্মশালা অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ নলবাৰী জিলা সমিতিৰ উদ্যোগত অনুষ্ঠিত কৰ্মশালাত বহু সংখ্যক নেতাকৰ্মীয়ে কৰিছে অংশগ্ৰহণ বিশেষভাৱে সক্ষম কণমাই গগৈক সহায়ৰ বাবে আগবাঢ়ি আহিছে বিশিষ্ট উদ্ভাৱক পদ্মশ্ৰী ডক্টৰ উদ্ধৱ কুমাৰ ভৰালী বিশেষ শিপিনী কণমাই গগৈৰ কাৰণে উদ্ভাৱক উদ্ধৱ কুমাৰ ভৰালীয়ে নিৰ্মাণ কৰিছে এখন বিশেষ তাঁতশাল কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ওৰাং ৰাষ্ট্ৰীয় উদ্যানলৈ সজাগতামূলক চাইকেল ৰেলীত অংশগ্ৰহণ কৰিছে আঠগৰাকী প্ৰকৃতিপ্ৰেমীয়ে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আৰু ৰাজ্যাঘ্ৰহ সংৰক্ষিত বনাঞ্চল সংৰক্ষণ আৰু বিশ্ববিখ্যাত এশিঙীয়া গড় সুৰক্ষাৰ বাবে এই চাইকেল ৰেলী উলিওৱা হৈছে গহপুৰত প্ৰকৃতিপ্ৰেমী বকুল গগৈ অভিনৱ প্ৰয়াস বৰিগাঁৱৰ গহপুৰ পক্ষী উদ্যানত নিৰ্মাণ কৰিছে প্ৰায় 120 ফুট দৈৰ্ঘ্যৰ বৰালি মাছৰ প্ৰতীক উজানত মাছ ধৰা বন্ধৰ সজাগতা বৃদ্ধিৰ বাবে এই পদক্ষেপ বকুল গগৈৰ প্ৰতিবছৰৰ দৰে এইবাৰো মহানগৰীৰ গোপালনাথস্থিত গজেন এনক্লেভত আয়োজন কৰা হৈছে চতুৰ্থ বাৰ্ষিক ৰঙালী বিহু গজেন এনক্লেভৰ আৱাসী তথা স্থানীয় ৰাজ্যৰ প্ৰচেষ্টাত অনুষ্ঠিত হৈছে ৰঙালী বিহু অনুষ্ঠান আই আই টি গুৱাহাটীত বিশেষ কৰ্মশালা দুদিনীয়াকৈ অনুষ্ঠিত হয় ভাৰতৰ নতুন অপৰাধীৰ ন্যায় প্ৰণালীৰ ওপৰত এক প্ৰগতিশীল খোজ ভাৰত চৰকাৰৰ আইন আৰু ন্যায় মন্ত্ৰালয়ৰ উদ্যোগত অনুষ্ঠিত হয় কৰ্মশালা
হাড়গিলা বাইদেউ হিচাপে পরিচিত পূর্ণিমা দেবী বর্মনক উৎকুলিত হাজার হাজার দদরা পছরিয়া অঞ্চলের রাইজ সম্বর্ধনা জানায় পূর্ণিমা দেবী। ডিগবয় মূলাইবাড়ী খেলপথাৰত বদলা পদ্মাৱতাৰ আবিৰ্ভাৱ মহোৎসৱৰ দ্বিতীয় দিন সত্ৰনগৰীলৈ পৰিণত হৈছে। এতিয়া ডিগবয় চহৰ শংকৰী সংস্কৃতিৰ গীতৰ নৃত্যত মুখৰ হৈ পৰিছে বৰপেটা। গহপুৰত থলুৱা খাদ্য প্ৰস্তুতৰে জীৱন জীৱিকাৰ সন্ধান। অঞ্চলবাসীৰ মাজত এগৰাকী কৰ্ম উদ্যমী মহিলা হিচাপে পৰিচিত হৈ পৰিছে গহপুৰৰ চাৰেঙীয়াৰ জোনালী শইকীয়া। নিজে পিঠা লাড়ু জলপান প্ৰস্তুত কৰি অসমৰ লগতে বিক্ৰী কৰিছে অৰুণাচলৰ বজাৰতো। কৃষি বিভাগৰ গাফিলতিৰ লোকচানৰ সন্মুখীন ওদালগুৰিৰ উদীয়মান কৃষক। ফক্সটেল মিলিটেৰ খেতি কৰি বিপদত কৃষক ৰামলাল মাহাতো। উৎপাদিত ধান বিক্ৰীৰ বাবে বজাৰ পোৱা নাই এতিয়া কৃষকজনে। জলসিঞ্চন বিভাগৰ সৌৰ শক্তিচালিত জলসিঞ্চন আঁচনিৰ জৰিয়তে প্ৰথমবাৰৰ বাবে পথাৰত পানী যোগান কৃষকক। হাঁহি বিৰিঙিছে কলিয়াবৰৰ শিলঘাট মাউত গাঁৱৰ কৃষকৰ মুখত। গভীৰ নলী নাদ আঁচনিখনৰ জৰিয়তে 10 হেক্টৰ কৃষিভূমিত বড়ো ধান খেতিত যোগান ধৰিছে পানী। শিৱসাগৰ জিলাৰ নেমুগুৰি এগৰাকী প্ৰতিভাৱান ভাস্কৰ্য শিল্পী অনুপম সৃষ্টি কৰিছে আৰু দৃষ্টি আকৰ্ষণ কৰিছে পৰ্যটকৰ। ভাস্কৰ্য শিল্পীগৰাকীৰ নাম হৈছে পংকজ ৰাইডঙীয়া। কাশ্মীৰৰ অনন্তনাগ জিলাত সংঘটিত হৈছে যমজ সন্ত্ৰাসবাদী আক্ৰমণৰ তীব্ৰ গৰিহণা দিছে এতিয়া শিৱসেনাই। এনে ঘটনাই অঞ্চলটোত শান্তি ভাতৃত্ববোধ আৰু শান্তি বিঘ্নিত কৰিছে বুলি মন্তব্য কৰিছে মনীষ চাহানী। আৰু ইয়াৰ লগে লগে সময় হৈছে দুটা সংবাদৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।